কেনে কোৱা ভালে আছা? ভাল থকাটোৱেই লাগে সকলোকে, সুস্বাস্থ্যৰে সুন্দৰকৈ আৰু সুন্দৰকৈ সুস্বাস্থ্যৰে থকা প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক অভিনন্দন জনাই মই মোৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আচলতে কথাবোৰ খুব কম খৰকৈ কোৱাৰ এটা কাৰণ হৈছে ভিডিঅ'বিলাক খুব দীঘল হয়। পাঠদানৰ যিবিলাক ভিডিঅ' হয় ভিডিঅ'বিলাক খুব দীঘল হোৱাৰ কাৰণে কি হৈছে, শেষলৈকে নাচায়। আৰু শেষলৈকে নাচালে হ'লে কি হয়, আমি যি উদ্দেশ্যৰে ভিডিঅ'টো কৰোঁ ভিডিঅ'টো সফল নহয়। সেইকাৰণে ছাত্ৰ ছাত্ৰীসকল, মই অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ লগত অলপ কথা পাতিম। অষ্টম শ্ৰেণী মই প্ৰায় পাঠদান কৰি গৈ আছোঁ, প্ৰায়ে পাঠদান কৰিছোঁ আৰু বহুত মই মন্তব্য পাঠদানৰ পৰা পাইছোঁ, ছাত্ৰ ছাত্ৰীসকলৰ পৰা পাইছোঁ, শিক্ষাগুৰুসকলৰ পৰা পাইছোঁ। আজি আমি এটা নতুন কথা আলোচনা কৰোঁ, মানে আমি সৰুৰ পৰা কাহিনীৰ লগত পৰিচয় হৈছোঁ নহয়, কাহিনী আমি সাধুকথা শুনো নহয়, আগতে সাধুকথা, বুঢ়ী আই সাধু, তেজীমলাৰ সাধু, চুটিবাই সাধু, পঞ্চতন্ত্ৰ সাধু, এই যে সাধুকথাবিলাক, এই সাধুকথাবিলাক অবাস্তৱ, কাল্পনিক। সাধুকথাবিলাক অবাস্তৱ হয়, কাল্পনিক হয়। কিন্তু আজি আমি কথা পাতিম চুটি গল্পৰ সম্পৰ্কে। কি চুটি গল্প? চুটি গল্পৰ সম্পৰ্কে কথা পাতিবলৈ যাওঁতে কি চুটি গল্প আৰু সাধুকথা আৰু চুটি গল্প মাজত পাৰ্থক্য কি, এই কথাখিনি আমি আজি আলোচনা কৰিম। আৰু এই কথাখিনি আলোচনা কৰিবলৈ যাওঁতে আমি অসমীয়া সাহিত্যৰ চুটি গল্পৰ জনক কোন আমি কোনোবাই জানোনে বাৰু? অসমীয়া সাহিত্যৰ চুটি গল্পৰ জনক হৈছে ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা। বহুকেইজন আমি সাহিত্যিকৰ নাম ল'ব পাৰোঁ চুটি গল্পৰ ক্ষেত্ৰত। আমি সৈয়দ আব্দুল মালিকৰ নাম ল'ব পাৰোঁ, আমি ইমৰাণ শ্বাহদেৱৰ নাম ল'ব পাৰোঁ, মহিম বৰা ডাঙৰীয়াৰ নাম ল'ব পাৰোঁ, লক্ষীনন্দন বৰা ডাঙৰীয়াৰ নাম ল'ব পাৰোঁ, হোমেন বৰগোহাঁই ছাৰৰ নাম ল'ব পাৰিম, বিভিন্ন অসমীয়া সাহিত্যৰ চুটি গল্পৰ ভঁৰাললৈ অৱদান আগবঢ়োৱা এইসকল সাহিত্যিক। আৰু এই চুটি গল্পৰ যিগৰাকী জনক তেখেত হৈছে অসমীয়া সাহিত্যৰ লক্ষ্মীনাথ বেজবৰুৱা। কিনো আচলতে চুটি গল্প? কি চুটি গল্প? এনেইতো পঢ়ি গ'লে এটা কাহিনী যেন লাগে, চুটি গল্প এটা কাহিনী, নিৰ্দিষ্ট সময়সীমা নিৰ্দিষ্ট পৰিসৰৰ ভিতৰত বাস্তৱ জীৱনক লৈ চুটি গল্প ৰচনা হয়। আৰু ইয়াৰ আৰম্ভণি হয় বৈচিত্ৰময়, যিকোনো পৰিৱেশত চুটি গল্প আৰম্ভ হ'ব পাৰে। আৰু চুটি গল্পৰ ডাঙৰ বৈশিষ্ট্যটো কি, যে পঢ়ি শেষ হ'লেও নাই হোৱা যেন লাগে, পঢ়ি শেষ হ'লেও চুটি গল্প যেন পঢ়ি শেষ হোৱা নাই, গল্পটো যেন আৰু কিবা থাকি গ'ল, ইয়াৰ যিটো সামৰণি সেইটো সদায় ইংগিতপূৰ্ণ, আৰু কিবা এটা হ'বলগীয়া আছিল, আৰু কিবা এটা হ'লহেঁতেন, আৰু কিবা এটা জানিবলৈ মন আছিল। চুটি গল্প পঢ়িলে শেষ নোহোৱা যেন লাগে। এই যে চুটি গল্প পঢ়িলে শেষ নোহোৱা যেন লাগে, এইটো হ'ল চুটি গল্পৰ বৈশিষ্ট্য। চুটি গল্প বাস্তৱ ভিত্তি, এক বাস্তৱ সমস্যা, বাস্তৱ এক দৰ্শন লৈ, বাস্তৱ এক ঘটনাক লৈ, বাস্তৱ এক কাহিনীক লৈ চুটি গল্প হয়। চুটি গল্পত কল্পনা নাই, চুটি গল্পত কল্পনা কেতিয়াও নহয়, কল্পনাৰ চুটি গল্প স্থান নাই। এতিয়া যদি আমাক সাধুকথা আৰু চুটি গল্পৰ লগত ৰিজনী আনিবলৈ দিয়ে,
আমি কি করি? সাধুকথা আমি প্রত্যেকে শুনেছো। সাধুকথা কি? সাধুকথা কল্পনা, অলৌকিক। সাধুকথাত যিকোনো কথাই সম্ভব। সাধুকথাত যিকোনো কথাই সম্ভব। গছে কথা কয়, সাধুকথাত ফুলে কথা কয়, চৰাইয়ে কথা কয়, সাধুকথাত নৈয়ে কথা কয়, সাধুকথাত পৰি আহে, সাধুকথাত মনত কল্পনা যিকোনো কৰিলেই সাধুকথা সাধুকথাত সেই কল্পনাটো সাধুকথাত ব্যৱহাৰ কৰিব পাৰি। কিন্তু আমাৰ যি চুটি গল্প আছে, চুটি গল্পত আমি সেই তেনেধৰণে ব্যৱহাৰ কৰিব পাৰোঁ। চুটি গল্পৰ নিৰ্দিষ্ট পৰিসৰৰ মাজেৰে আগবাঢ়িব লাগিব। ই বাস্তৱসন্মত হ'ব লাগিব, বাস্তৱ জীৱনক লৈ চুটি গল্প হ'ব, তাত কল্পনাৰ স্থান নাই। সাধুকথাত নীতিকথা পোৱা যায়। সাধুকথাত সদায় নীতিকথা, নীতিকথাৰ কাৰণেই সাধুকথাবিলাক সৃষ্টি হৈছে। কিবা এটা নীতিকথা শিকাবৰ কাৰণে এটা এটা কাহিনীৰ আলম লোৱা হয় আৰু সেই কাহিনীবিলাক অলৌকিক হয়। কিন্তু চুটি গল্পত নিৰ্দিষ্ট এটা সময়সীমাৰ ভিতৰত চুটি গল্প শেষ হ'ব লাগিব, এটা বাস্তৱ ঘটনাৰাজি হ'ব লাগিব, এটা বাস্তৱ পৰিৱেশ সৃষ্টি কৰি ল'ব লাগিব যিটো পৰিৱেশত অলৌকিকতা নাই। আৰু চুটি গল্পৰ আৰম্ভণি বৈচিত্ৰময় হয় আৰু চুটি গল্পৰ শেষ ইংগিতপূৰ্ণ, অৰ্থাৎ যেন চুটি গল্পটো আৰু আছিল, আৰু কিবা এটা জানিবলৈ মন থাকিল, তাৰ কিন্তু এটা ধনাত্মক ইংগিত চুটি গল্পই দি যায়। যিয়ে নহওক, অসমৰ সাহিত্য ভঁৰাললৈ বহুকেইজন বিশিষ্ট ব্যক্তিয়ে চুটি গল্পৰ সম্ভাৰ আগবঢ়াই থৈ গৈছে। তাৰ ভিতৰত অন্যতম এজন হৈছে শিলভদ্ৰ। শিলভদ্ৰ ৰেৱতীমোহন দত্ত চৌধুৰী, সেই তেখেতৰ এটা গল্প আমি পঢ়ি লওঁ। তেখেতৰ এটা চুটি গল্প আমাৰ পাঠ্যপুথিত আছে। পাঠ্যপুথিত তোমালোকৰ এখন অংকুৰণ, অংকুৰণৰ অষ্টম শ্ৰেণী, অষ্টম শ্ৰেণীৰ এইখন অংকুৰণৰ ন নং পাঠটো, ন নম্বৰ পাঠটো এটা চুটি গল্প, নাম ভয়। এই ভয় চুটি গল্পটো আমি পঢ়ি লোৱাৰ পাছত গোটেই কথাখিনি, চুটি গল্পৰ সম্পৰ্কে আৰু কিছু কথা আমি আলোচনা কৰিম। কিন্তু ভিডিঅ'টো দীঘলীয়া হ'ব, অকণমান স্কিপ নকৰাকৈ শেষলৈকে চাবা, যিমানখিনি পাৰোঁ মই তোমালোকক দিবলৈ চেষ্টা কৰিম। বোলা এতিয়া আমি পাঠটো আৰম্ভ কৰোঁ। ভয় খাইছে বইছে, দৰকাৰ হ'লে মাজে মাজে খাইছেও, কিন্তু ৰবীনৰ মনৰ আওহতীয়া ঠাইৰ পৰা ভয় এটাই সন্তৰ্পণে ভুমুকি মাৰি থাকে। কোনো ৰকমে এই ভয়ক গুচাব নোৱাৰি। ফুৰা চকা সকলো সময়তে এই ভয়ে ৰবীনৰ লগ নেৰে। পৰিবাৰক লৈ ফুৰিবলৈ ওলালেই তৰ্কাতৰ্কি লাগি যায়। নকওঁ নকওঁ বুলি চেষ্টা কৰি থাকিও তেওঁ মনে মনে থাকিব নোৱাৰে। হেৰা, বাটৰ মাজেৰেনো কিয় খোজ কাঢ়িব লাগিছে? কাষেৰে গ'লে কিবা মান যায় নেকি? পৰিবাৰ ৰমলা বিৰক্ত হৈ উঠে। আৰু কিমাননো কাষলৈ যাব লাগে? নৰ্দমালৈ নামি গ'লেহে হ'ব। দুয়োজনে দুয়োজনৰ ওপৰত বিৰক্ত হৈ উঠে। ৰবীন মনে মনে থাকে, ইমান গাড়ী মটৰ, সাৱধানে যাবলৈ কোৱাটো কি বেয়া কথা? আচলতে কিনো সাৱধান হ'ব পাৰি? সিদিনা চাহ দোকানত ট্ৰাক এখন সোমাই দুজন মানুহ মাৰিলে। বিপদ কেতিয়া কেনেকৈ আহে কোনে ক'ব পাৰে? সত্যখুৰাৰ ল'ৰাজন ফুটবল খেলি থাকোঁতে ঢুকাল। ধুনীয়া মৰম লগা ল'ৰাজন, পঢ়াটো ভাল, এইবাৰ পিউ পৰীক্ষা দিলেহেঁতেন। কিছুদিনৰ পৰা পোনাসতেও ক্ৰিকেট খেলাত ধৰিছে। কাঠৰ বল নহ'লেই নহয়, লাগিলে ৰক্ষা আছেনে?
হাত দিলে কোনে শুনে, ৰমলাই জকজকাই উঠে। নেখেলিনো কি কৰিব, থমথমকৈ ঘৰত বহি থাকিব নেকি? ৰমলাই কয়, ইমান ভয়াতুৰ মানুহ মই জনমত দেখা নাই। অফিচত কাম কৰি থাকিও হঠাতে ৰবিনৰ বুকুখন ধৰফৰাই উঠে। পুনাহঁতৰ স্কুলৰ সন্মুখৰ সৰু বাটটোত লানি নিচিকা গাড়ীৰ খুঁট। পুনা যদি অন্য মনস্কৈ হৈ পৰে, স্কুলৰ পৰা ওলাই আহোঁতে যদি আপোন পাহৰা হৈ যায়। পুনাৰ স্কুল বন্ধ থাকিলে ৰবিনে মনে মনে ভাল পায়, ৰমলা অৱশ্যে বিৰক্ত হয়, দিনটো ঘৰত গণ্ডগোল কৰি থাকিব। কেতিয়াবা অফিচৰ কাগজ পত্ৰত ৰবিনে মন দিব নোৱাৰে। চকু দুটা তুলি শূন্য দৃষ্টিৰে চাৰিওফালে এবাৰ চায়, কাষৰ মানুহবোৰৰ নিশ্চিন্ত ভাৱ দেখি খং উঠি যায়। তেওঁ কাম কৰিব, ল'ৰা ছোৱালীকেইজনক মানুহ কৰিব, এইখিনি হ'লেই তেওঁৰ হ'ল। সেইকাৰণেতো ভয়, মৰাৰ কাৰণে তেওঁৰ ভয় নাই, কিন্তু ইহঁতৰ কি হ'ব? ৰমলাৰ, ল'ৰা ছোৱালী তিনিটাৰ। ৰমলাৰ স্বভাৱত গভীৰতা নাই, কোনো কথাই গধুৰভাৱে ল'ব নাজানে, সোঁতত গা এৰি দিয়া স্বভাৱ। চকু বন্ধ কৰি থাকিলে ভয়ৰ কাৰণ নোহোৱা হৈ যাবনে? ৰবিনে কিমান বুজাবৰ চেষ্টা কৰে, বাৰু হঠাতে যদি মই মৰি যাওঁ তুমি ল'ৰা ছোৱালীকেইটাক লৈ কি কৰিবা? প্ৰশ্নৰ এটা যুক্তিপূৰ্ণ উত্তৰ দিয়াৰ সলনি ৰমলাই ভাবাবেগৰ উচ্ছাসত হুলস্থুল লগাই দিয়ে। সেইকাৰণেতো ৰবিনৰ ভয়, বিপদৰ সন্মুখত থিয় হ'বলৈ নিজকে প্ৰস্তুত কৰি ৰাখিলে ভাল। তেওঁলোকৰ অফিচৰ কাকতি সিদিনাও অফিচৰ কাম কৰি গৈ ৰাতিটোৰ ভিতৰতে মৰি থাকিল। ভয় ৰবিনৰ 24 ঘণ্টাৰ লগৰীয়া, খাইছে বইছে দৰকাৰ হ'লে হাঁহিছেও, কিন্তু সদায় মনৰ আওহতীয়া ঠাইত ভয় এটুকুৰা গোট বান্ধি আছে, কোনো ৰকমেই আঁতৰাই দিব নোৱাৰে। আবেলি অফিচৰ পৰা আহি দেখিলে ঘৰৰ সন্মুখৰ দুৱাৰখন খোলা, সৰু ছোৱালীজনী অকলে বাৰান্দাত। ৰমলা ক'ত? হেৰা ৰমলা, ৰমলা কি হ'ল, ক'লৈ গ'ল? উত্তেজনাত ৰবিনৰ হাত ভৰিবোৰ কঁপিবলৈ আৰম্ভ কৰিলে। ৰমলাৰ কোনো বিকাৰ নাই, নিশ্চিন্তভাৱে গা ধুই বাথৰুমৰ পৰা ওলাই আহিল। ওলোটাই ৰবিনক প্ৰশ্ন কৰিলে, ইমান চিঞৰিছা কিয়? কি হ'ল? কি কৰাহে, কাণ্ড জ্ঞান নাই? এনেকৈ দুৱাৰখন খুলি ছোৱালীজনীক আগফালে থৈ বাথৰুমত সোমাই আছে, কোনোবা আহিলেওতো পানীৰ শব্দত একো শুনা নাপাবা, কি যে কৰা? ৰমলাই আচৰিত হৈ সুধিলে, কোন আহে, কিয় আহে? কোন আহে কিয়? চোৰ বদমাচ কত ৰকমৰ মানুহ আছে, ঘৰৰ বস্তু উঠাই লৈ গ'ল, ছোৱালীজনীকেই লৈ গ'ল, অকলে পাই তোমাক। উচাত মাৰি ৰমলা কাষৰ পৰা আঁতৰি গ'ল। মানুহটোৰ কথা শুনাচোন, তোমাৰ দৰে ভয়াতুৰ মানুহ মই জনমত দেখা নাই, ৰাজ্যৰ নোহোৱা কথা। ৰমলাৰ সঁচাই মাজে মাজে অসহ্য লাগে, ইমান ভয় মানুহজনৰ। ক'ৰবাত খটকৈ শব্দ এটা হ'লেও জাপ মাৰি উঠে। ল'ৰা ছোৱালী কাৰোবাৰ সামান্য অসুখ হ'লেও ঘনাই বাথৰুম বা পায়খানালৈ যোৱা আৰম্ভ হয়। কেতিয়াবা ৰমলাৰ সঁচাকৈ অসহ্য লাগে। গভীৰ ৰাতি হঠাতে উৎকণ্ণ হৈ ৰবিনে কিবা শুনাৰ চেষ্টা কৰে। মনত হয় দূৰৈত উচ্ছৃংখল জনতাৰ অস্পষ্ট কোলাহল। ৰবিনৰ বুকু ঢককৈ উঠে। উচ্ছৃংখল জনতা দাবানলৰ দৰে, বিবেক নাই, বিচাৰ নাই, অনুভূতি নাই, সন্মুখৰ সকলো চাৰখাৰ কৰি যায়। দাবানল সৃষ্টি কৰাৰ কাৰণে ফিৰিঙতি এটাই যথেষ্ট, তাৰপিছত নিজৰ ভাবাবেগেৰে নিজ শক্তি আহৰণ কৰি লয়। ৰবিনে ৰমলাক ঠেলা মাৰি কয়, হেৰা চেপা গণ্ডগোল এটা শুনিছা নহয়? ৰমলাই বিৰক্ত হৈ কয়, আকৌ কি হ'ল? দূৰৈত উচ্ছৃংখল জনতাৰ চিঞৰ বাখৰ যেন নালাগেনে, ভালকৈ কাণ পাতি শুনাচোন, গণ্ডগোল এইপিনে আগবাঢ়ি আহিছে নেকি? কিহৰ গণ্ডগোল, কিহৰ কাৰণে?
ৰমলাৰ অজ্ঞতাত ৰবিনৰ খং উঠি যায়। উত্তেজিত হৈ কয়, কিহৰ কাৰণে? আৰু ধৰ্মৰ কাৰণে, ভাষাৰ কাৰণে, কলা কৃষ্টি বেলেগ হোৱাৰ কাৰণে। কেতিয়া কি কাৰণে গণ্ডগোল লাগে কেনেকৈ ক'বা? আকৌ ভালকৈ টোপনি যোৱাৰ আগতে ৰমলাই কয়, থোৱা থোৱা, দেখত নোহোৱা কথা, শুই থাকা, বহুত ৰাতি হৈছে। সিদিনাও মাজৰাতি হঠাতে ৰবিনৰ টোপনি ভাঙি গ'ল। কাণ পাতি শুনিলে কোনোবাই চিঞৰ বাখৰ কৰিছে যেন লাগিল। হেৰা, শুনিছা? কোনোবাই চিঞৰা যেন লাগিছে। ৰমলাই বাগৰ সলাই আধা টোপনিতে উত্তৰ দিলে, একো নহয়, শুই থাকা। সঁচাই কোনোবাই চিঞৰ বাখৰ কৰিছে। কোলাহল জহিৰুদ্দিনৰ ঘৰৰ ফালৰ পৰা নহয় জানো। জহিৰুদ্দিনে এই চুবুৰীত ভাড়াঘৰ লৈ থাকে, ওকালতি কৰে। ভদ্ৰ আৰু বিনয়ী ডেকা, চুবুৰীৰ সকলোৰে লগত ভাল। ভিন ভিন ঠাইৰ মানুহে জহিৰুদ্দিনৰ ঘৰ আক্ৰমণ কৰিবলৈ আহিছে নেকি? ৰবিনে তৎক্ষণাত বুজি পালে যে উন্মত্ত জনতাই আজি তেওঁৰ ঘৰ আক্ৰমণ নকৰিলে কালিলৈ কৰিব, কালিলৈ নকৰিলেও পৰহি কৰিব। বিভিন্ন ধৰ্ম, বিভিন্ন ভাষা, বিভিন্ন সম্প্ৰদায়, কিমান জাতি আৰু উপজাতি, অসংখ্য খণ্ডিত সত্তাৰ এই আমোক পৰিণতি। তেওঁ ব্যস্তভাৱে দুৱাৰ খুলি ওলাবলৈ ল'লে। ৰমলাই আতংক চিঞৰি উঠিল, তুমি ক'লৈ যোৱা? জহিৰৰ ঘৰৰ ফালে। আজি মই তাৰ ল'ৰা ছোৱালীক ৰক্ষা কৰিবলৈ নগ'লে কালিলৈ মোৰ ল'ৰা ছোৱালীক ৰক্ষা কৰিবলৈ কোন আহিব? হঠাতে ৰবিনৰ মনৰ পৰা সকলো ভয় আঁতৰি গৈছে। শুনিলা ইমান সময় তোমালোকে চুটি গল্পটো নিশ্চয় শুনিছা। অলপ নাটকীয়কে চুটি গল্পটো মই উপস্থাপন কৰিলোঁ। এতিয়া কথা হ'ল, আমি প্ৰথমতে জানি লওঁ এই চুটি গল্পটোৰ লিখক শিলভদ্ৰ। শিলভদ্ৰ তেখেতৰ ছদ্মনাম। শিলভদ্ৰৰ সম্পূৰ্ণ নাম হৈছে ৰেৱতী মোহন দত্ত চৌধুৰী। আৰু ছদ্মনাম যদি আমাক কাৰোবাৰ জানিবলগীয়া হয় তেতিয়াহ'লে আমি কেইটামান আমি জানোচোন। ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ ছদ্মনাম কি বাৰু? কৃপাবৰ বৰুৱা। ঠিক তেনেকৈ চৈয়দ আব্দুল মালিকৰ ছদ্মনাম অজগৰ। ইমৰাণ শ্বাহৰ ছদ্মনাম ঈশান দত্ত। তেনেকৈ বহু অসমীয়া সাহিত্যৰ জগতৰ বহু স্বনামধন্য ব্যক্তিয়ে, বহু সাহিত্যিকে তেখেতসকলৰ বহু লিখনি ছদ্মনামেৰে লিখিছিল। আৰু ৰেৱতী মোহন দত্ত চৌধুৰীও প্ৰায়বিলাক গল্পই ছদ্মনাম শিলভদ্ৰ নাম লৈ লিখিছিল। এখেতৰ জন্ম হৈছিল 1923 চনত অবিভক্ত গোৱালপাৰা জিলাত। আৰু তেওঁৰ জন্মস্থান আছিল গৌৰীপুৰ। ভূপেন হাজৰিকাৰ এটা গীত আছে না, গৌৰীপুৰীয়া গাভৰু দেখিলোঁ, সেই গৌৰীপুৰ। তেওঁ অসম ইঞ্জিনিয়াৰিং কলেজত অধ্যাপনা কৰিছিল আৰু বহুকেইখন তেওঁৰ গল্পপুথি, তেওঁ যদিও অভিযন্তা আছিল, তেওঁ কিন্তু সাহিত্য চৰ্চা কৰিছিল। আৰু অভিযান্ত্ৰিক কলেজত অধ্যাপনা কৰাৰ পাছতো তেখেতে সাহিত্য চৰ্চা সম্পূৰ্ণৰূপে কৰিছিল। আৰু তেখেতৰ প্ৰকাশিত পুথিসমূহ আছিল বাস্তৱ, কোনো ক্ষোভ নাই, সমুদ্ৰ তীৰ, শিলভদ্ৰৰ কুৰিতা গল্প, বিশ্বাস। অন্যান্য গল্পৰ ভিতৰত আছিল তৰ্পণ, উত্তৰণ, আগমনীৰ ঘাট, আহতগুৰি, অনুসন্ধান, মধুপুৰ বহুদূৰ, আকৌ মধুপুৰ, মেজাজ। এইকেইটা আছিল তেওঁৰ গল্প।
ইয়ার ভিতরে সাহিত্য একাডেমি বঁটা লাভ করেছিল 1994 চন 1994 চন সাহিত্য একাডেমি বঁটা লাভ করেছিল তার গল্পপুথি মধুপুর বহু দূরের বাবে। তেখেতর মৃত্যু হয়েছিল 2008 চনের 29 ফেব্রুয়ারি এইজন ব্যক্তির এইজন গল্পকারর মৃত্যু হয়েছিল। ঠিক আছে, আমি শিলভদ্রর বিষয়ে জানিলো। কথা হল, এই যে গল্প আমি পড়িল, যে গল্প তোমালে শুনিলা, মানে পড়িল গল্পটো, বহু কথা, বহু উপাদান, বহু সামাজিক ব্যাধি ইয়াত সোমাই আছে। মানুষের মানসিক চিন্তা, মানসিক অন্তদণ্ড, এজন অভিভাবকর, এজন পিতৃর সন্তানের প্রতি থাকা দায়িত্ববোধ, এজন অভিভাবকর নিজের ঘরখনের প্রতি থাকা দায়িত্ববোধ, আর সমান্তরালভাবে সমাজখনের প্রতি থাকা সচেতনতা, সমাজখনের দুর্বলতাবিলাক, এই সকলবিলাক কিন্তু এই গল্পটোর জড়িয়ে প্রকাশ পাইছে। খুব কম সময়ের ভিতর সমাজের বহুখিনি কথা এই গল্পটোত সোমাই পড়েছে। ইয়াত বহুকেইটা কথা আহিছে যে সম্প্রীতির আবশ্যকতা আছে, সাম্প্রদায়িক সংঘর্ষ, জহিরুদ্দিনের ঘরের কথা কৈছে, সাম্প্রদায়িক মতভেদবিল মানুষের মজার আছে, ধর্ম লৈ মতভেদ আছে, জাতি লৈ মতভেদ আছে, এইবিল কথা ইয়াত উল্লেখ করেছে। আর এই যে আবশ্যক, আমার মাজত মানবীয় সম্পর্ক প্রয়োজন আছে, মানুষে মানুষ ভাল পাব লাগে, মানুষে মানুষের বিপদর সময়ত মানুষের কাষ চাপিব লাগে, এই কথাবিল ইয়াত কিন্তু প্রতিফলিত হয়েছে। ইমান ভয়াতুর রবিনে জহিরুদ্দিনের যেতিয়া বিপদ হয়েছে বলে গম পাইছে, কিন্তু দুয়ারকলি রাতে উলাই গুছি গেছে, ভয় নাইকিয়া হয়েছে, কারণ সেই সময় মানবীয়তাক বেশি আগস্থান দিছিল। এই কথাবিল এই গল্পটোর দরে ইয়ার দ্বারা প্রকাশ করবলে চেষ্টা করেছে লেখকে। আর আমার সন্তানের প্রতি পিতৃ মাতৃ দায়িত্ব কি, বা আমি এজন অভিভাবক হিসাবে মূর দেউ তোমালকর দেউতা মায়ে তোমালকল কিমান চিন্তা করে, কেনে ধরনের চিন্তা করে, এই কথাবিল কিন্তু এই গল্পটোর মাজত তোমালকে বিচারি পাবা। তোমালে খেলি থাকা বলটোলৈকে চিন্তা করে যে কাঠর বল কি জানি দুঃখ পাব, রাস্তায় যদি খোজকাড়ি গই থাকতেও চিন্তা করে যে কি জানি গাড়ি এখন খোজ আই খুন্দা মারি দিব। এই গোটেই কথাবিল এই গল্পটোত অতি সরল সহজভাবে, সহজ সরলভাবে শিলভদ্রই, গল্পকার শিলভদ্র ডাঙরিয়ায় সুন্দরক প্রকাশ করেছে। কেবাটাও কথা মানে পোনে পোনে এক কার্যকলাপলে সোমাই গেছো। প্রশ্ন কেটামান দিছে, কি দিছে, রবিনের 24 ঘন্টার লগরিয়া কোন? রবিনের 24 ঘন্টার লগরিয়া হয়েছে ভয়। ভয় নিজক লৈ রবিনৰ আছিল জানো? নাছিল, কিন্তু 24 ঘন্টা ভয়ে তেওঁ খেদি ফুৰিছিল। আৰু কি সুধিছে, রবিনৰ পৰিবাৰৰ নাম কি? ৰমলা। রবিনৰ পৰিবাৰৰ নাম ৰমলা। ফুটবল খেলি থাকোঁতে কোন ঢুকাইছিল কৈছিলে নহয়, সত্যখুৰাৰ ল'ৰাজন, তেওঁ খুড়াক সত্যপুরার লড়াজন ফুটবল খেলতে ঢুকাইছিল। আর রবিনের সন্তান কেটা, দুটা, পুনা আর অকনমানি ছোৱালীজনীর কথা উল্লেখ আছে। পুনা আর অকনমানি ছোৱালীজনীর কথা উল্লেখ আছে। আমি জানিছো যে রবিনের লড়া ছোৱালী দুটা। জহিরুদ্দিনের পেশা কি আছিল?
ওকালতি অধিবক্তা ওকালতি আছিল উকিল আছিল। ফুৰিবলৈ ল'লে ৰবিনৰ কাৰ লগত তৰ্কাতৰ্কি হয়? পৰিবাৰৰ লগত, ৰমলাৰ লগত, তেওঁৰ পত্নী ৰমলাৰ লগত। পুনাহতে কি বলেৰে ক্ৰিকেট খেলিব বিচাৰে? কাঠৰ বেটৰে, কাঠৰ বলেৰে, হয়নে? কাঠৰ বলেৰে বিচাৰে। অফিচৰ কাম কাজত কিয় মন দিব নোৱাৰে? কাৰণ তেওঁক ভয়ে খেদি ফুৰে, হয়নে? তেওঁৰ বুকুখন ধৰফৰাই থাকে, তেওঁ ভয় লাগে, ভয়ে তেওঁক খেদি ফুৰাৰ কাৰণেই তেওঁক কালৈ ভয় লাগে। ল'ৰাটো স্কুলৰ পৰা আহোঁতে গাড়ীয়ে খুন্দিয়াব নেকি, মই মৰি থাকিলে কি হ'ব, বা ছোৱালীজনী এতিয়া অকলে আছে, বা ৰমলাই বা এতিয়া কি কৰি আছে, এনেধৰণৰ কিছুমান ভয়, মনত কিছুমান শংকা লৈ তেওঁ অফিচতো কি হয়, সেইকাৰণে মন দিব নোৱাৰে কামত। এইকেইটা হৈছে সৰু সৰু প্ৰশ্ন, কেনেকুৱাবিলাক কথাই ৰবিনৰ মনত ভয়ৰ সৃষ্টি কৰে? যে তেওঁৰ অনুপস্থিতিত তেওঁৰ যদি মৃত্যু হয় তেতিয়াহ'লে তেওঁৰ পৰিয়ালটোৰ কি হ'ব, তেওঁৰ পৰিয়ালটো কেনেকৈ চলিব, ল'ৰা ছোৱালীকেইটাৰ কি হ'ব, ঘৈণীয়েকে কেনেকৈ চলাব, এই কথাবিলাকে ৰবিনৰ মনত ভয়ৰ সৃষ্টি কৰে। এদিন আবেলি অফিচৰ পৰা আহি ৰবিনৰ কিয় খং উঠিছিল? তেওঁ আহি দেখিছিল যে তেওঁৰ কণমানি ছোৱালীজনী বাৰান্দাত খেলি আছে আৰু দুৱাৰ সম্পূৰ্ণ খোলা, আৰু ৰমলাই ভিতৰত নিশ্চিন্ত মনে গা ধুই আছে বাথৰুমত। আৰু সেই মাকে যে ৰমলাই যে ছোৱালীজনীৰ প্ৰতি দায়িত্ব লোৱা নাছিল, সেই সময়ত যে তেওঁ ছোৱালীজনীক অকলশৰে এৰি গৈছিল, সেইকাৰণেই ৰবিনৰ খং উঠিছিল। মাজতে ৰবিনে খোৱাৰ পৰা উঠি ক'লৈ যাবলৈ ওলাইছিল? জহিৰুদ্দিনৰ ঘৰলৈ। তেওঁ ওলাই যোৱাৰ কাৰণ কি আছিল? যে তেওঁ ভাবিছিল যে কোনো উন্মত্ত জনতাৰ দলে জহিৰুদ্দিনক আক্ৰমণ কৰিবলৈ আহিছে, আৰু সেই সময়ত তেওঁ জহিৰুদ্দিনক ৰক্ষা কৰাটো তেওঁ দায়িত্ব আৰু কৰ্তব্য, আৰু সেই বুলি ভাবি তেওঁ জহিৰুদ্দিনক সহায় কৰিবলৈ ওলাই গৈছিল। গল্পটো পঢ়ি ৰবিন আৰু ৰমলাৰ চিন্তাৰ মাজত ক'ত পাৰ্থক্য পাইছা? ৰবিনে কি কৰিছিলে? অভিভাৱক হিচাপে চিন্তা কৰিছিল, বাপেক হিচাপে চিন্তা কৰিছে, কাৰোবাৰ স্বামী হিচাপে চিন্তা কৰিছে, ঘৰখনৰ গুৰিয়াল হিচাপে চিন্তা কৰে। কিন্তু সেই চিন্তা ৰমলাই কৰা নাছিল। ৰমলাই ইমান দলৈকে কথাবিলাক চিন্তা নকৰে যিখিনি ৰবিনে চিন্তা কৰে। ৰবিনতকৈ ৰমলাৰ চিন্তাধাৰাবিলাক অলপ পাতল আছিল। কোনে কাক কেতিয়া কৈছিল লিখা, ইমান ভয়াতুৰ মানুহ মই জনমত দেখা নাই, কোনে কৈছিলে? ৰমলাই কৈছিলে, কাক কৈছিলে? ৰবিনক কৈছিলে। কেতিয়া কৈছিলে? যেতিয়া সন্তানকেইটাই কাঠৰ বল লৈ খেলা ধূলাৰ কথা কৈছিলে, তেতিয়া কৈছিলে যে নেখেলিনো কি কৰিব, ঘৰতে বহি থাকিব নেকি, ইমান ভয়াতুৰ মানুহ মই জনমত কেতিয়াও দেখা নাই। এই সন্তানকেইটাৰ কাঠৰ বল লৈ যেতিয়া খেলাৰ কথা কৈছিলে, তেতিয়া এই কথাটো ৰমলাই ৰবিনক কৈছিলে। হেৰা শুনিছা, কোনোবাই চিঞৰা যেন লাগিছে। কোনে কৈছিলে? ৰবিনে কৈছিলে। কেতিয়া কৈছিলে? যেতিয়া শুই থাকোঁতে তেওঁ কাৰোবাৰ চিঞৰ বাখৰ যেন শুনিছিলে। আৰু
তেতিয়া তেওঁ কৈছিলে সেই ৰাকুনিছা কোনোবাই চিঞৰ চিঞৰা যেন লাগিছে। বাহিৰত চেপা উত্তেজনা মানুহৰ কোলাহল শুনিছিলে আৰু তেতিয়া তেওঁ ৰাতি ৰমলাক কৈছিলে। কোনে কৈছিলে? ৰবিনে কৈছিলে। আজি মই তাৰ ল'ৰা ছোৱালীক ৰক্ষা কৰিবলৈ নগ'লে কালিলৈ মোৰ ল'ৰা ছোৱালীক ৰক্ষা কৰিবলৈ কোন আহিব? কোনে কৈছিলে সেই কথাষাৰো? ৰবিনে কৈছিলে। কেতিয়া কৈছিলে? যেতিয়া তেওঁ দুৱাৰ খুলি জহিৰুদ্দিনৰ ঘৰত জহিৰুদ্দিনক সহায় কৰিবলৈ ওলাই গৈছিলে, তেতিয়া ৰমলাই তুমি কলৈ যোৱা বুলি যেতিয়া সুধিছিলে তেতিয়া সেই কথাটো কৈছিলে যে মই জহিৰুদ্দিনৰ ঘৰলৈ যাওঁ। আৰু আজি মই তাৰ ল'ৰা ছোৱালীক ৰক্ষা কৰিবলৈ নগ'লে কালিলৈ মোৰ ল'ৰা ছোৱালীক কোনে ৰক্ষা কৰিব? অৰ্থাৎ আমি যে মানুহ এটা চুবুৰীত একেলগে থাকোঁ, প্ৰত্যেকজনে ইজনৰ সিজনক সহায় কৰিব যে লাগে, এই গল্পটোত সেই কথাটো, আমি সমাজ পাতি কিয় থাকোঁ সেই কথাটো কিন্তু প্ৰতিফলিত হৈছে। ঠিক আছে, আজি মই এইখিনি কথাই তোমালোকক ক'লোঁ, এইখিনি কথাই ক'লোঁ। ইয়াত বহুত কথা আলোচনা কৰিবলগীয়া আছে, এই গল্পটোত বহুত কথাই আলোচনা কৰিবলগীয়া আছে। মই যিমানখিনি তোমালোকক পাৰিছোঁ দিছোঁ আৰু তোমালোকৰ শিক্ষাগুৰুসকলে গোটেই কথাখিনি তোমালোকক বুজাই দিব। মই মাত্ৰ এই পাঠটোৰ প্ৰতি তোমালোকক আকৰ্ষিত কৰিবৰ কাৰণে, পাঠটো সুন্দৰকৈ উপস্থাপন কৰিবৰ কাৰণে এটা কৌশল অৱলম্বন কৰিলোঁ য'ত মই নাটকীয় আৰ্কিত আৰু যাতে মোবাইল তোমালোকে ব্যৱহাৰ কৰি থকা নহয়, মোবাইলটো যাতে এই পাঠটো মোবাইলটোৰ ভিতৰত সোমাই থাকক, সেইকাৰণে মই এই ভিডিঅ'টো কৰিছোঁ। আৰু শিক্ষাগুৰুসকল, এনেধৰণে মই আপোনালোকৰ সহায় সহযোগিতা পাই আহিছোঁ আৰু সেইকাৰণে এনেধৰণে ভিডিঅ'বিলাক কৰি আহিছোঁ। আৰু আজিলৈ আপোনালোকৰ বিদায় লৈছোঁ। আপোনালোকে মোতকৈ বহুত সুন্দৰকৈ বহুত ভালকৈ ছাত্ৰ ছাত্ৰীক পাঠদান কৰে, তৎসত্ত্বেও মোৰ যদি এই পাঠটোৱে কেতিয়াবা ক'ৰবাত ছাত্ৰ ছাত্ৰীক সহায় কৰে বুলি অনুভৱ কৰে, তেতিয়াহ'লে পাঠটো ছাত্ৰ ছাত্ৰীসকলৰ লগত বিলাই দিব। PNB চাব, ছাবস্ক্রাইব কৰিব, লাইক কৰিব। ইয়াকে কৈ মই মোৰ আজিৰ ভিডিঅ' শেষ কৰিছোঁ। নমস্কাৰ।